তাৰপিছত বৰা পিঠা, তিল পিঠা, তিলৰ লাউ চব বনাইছোঁ মানে তাই। তাই কি খাই বেছিকৈ ভাল পায়? তাই মাছৰ জোল খাই বেছি ভাল পায়। কাইলৈ কি বনাম? ধৰি লওক তাই যিখিনি ভাল পায় গোটেইখিনিয়ে বনাম। গতিকে আমি অসম গণ পৰিষদ ধিং নগৰ আঞ্চলিকৰ লগতে অসম যুৱ পৰিষদ ধিং নগৰ আঞ্চলিক নগাঁও জিলা সমিতি কেন্দ্ৰীয় সমিতিৰ পৰা আমাৰ নিৰ্দেশমৰ্মে আমি সম্পূৰ্ণ যিমানখিনিলৈকে পাওঁ আমি প্ৰস্তুতি কৰিছোঁ। আমি বেনাৰ লগাইছোঁ, আপোনালোকে দেখিছে আমি গেট বনাইছোঁ, লগতে আমি সমূহে আমি কাইলৈ সমজুভাৱে তেওঁক সম্বৰ্ধনা জনাম।